সত্য মাইক্ৰ কেপিটেল লিমিটেড তেজপুৰ শাখা আৰু সত্য শক্তি ফাউণ্ডেশ্যনৰ উদ্যোগত বানআক্ৰান্ত লোকৰ মাজত আজি খাদ্য সামগ্ৰী বিতৰণ কৰে। বিভিন্ন সময়ত প্ৰাকৃতিক দুৰ্যোগত আক্ৰান্ত আৰ্তজনৰ কাষত থিয় হৈ কিবা এটা কৰাৰ হেঁপাহ এই সংস্থাটোৰ। এই সংস্থাটোৱে এইবেলি বানে ধোৱা তেজপুৰ কলিবাৰী অঞ্চলৰ প্ৰায় 180 ঘৰ মানুহৰ মাজত কিঞ্চিত সহায়ৰ হাত আগবঢ়ায়। ক্ষুদ্ৰ মাইক্ৰ ফাইনেন্সৰ সংস্থাটোৱে ৰাইজৰ মাজত ঋণ আদি দি অহাৰ সমান্তৰালভাৱে প্ৰাকৃতিক দুৰ্যোগৰ সময়ত আৰ্তজনৰ কাষত থিয় হৈ যে কিঞ্চিত সহায় আগবঢ়োৱা প্ৰচেষ্টা সঁচাকৈয়ে প্ৰশংসনীয়। আনহাতে প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষাৰ বাবে এই সংস্থাটোৱে বিভিন্ন সময়ত বিদ্যালয় চৌহদত বৃক্ষৰোপণৰ দৰে কাৰ্যসূচী ৰূপায়ণ কৰি অহাৰ কথা জানিব দিয়ে। আজি সত্য মাইক্ৰ কেপিটেল লিমিটেডৰ তেজপুৰ শাখাৰ উদ্যোগত আৰু সত্য শক্তি ফাউণ্ডেশ্যনৰ সহযোগত আজি আমি তেজপুৰৰ কলিবাৰী অঞ্চলৰ যি বানাক্ৰান্ত ৰাইজ আছিলে তেওঁলোকৰ প্ৰায় 180 ঘৰ মানুহৰ মাজত আমি আজি সহায় হাত আগবঢ়াব বিচাৰিছোঁ। আমি ইয়াৰ দ্বাৰা এইটো বাৰ্তা দিব বিচাৰিছোঁ যে আমি অকল লোন দিয়া বা বিভিন্ন ধৰণৰ আৰ্থিকভাৱে সহায় কৰাই নহয়, সমাজৰ বিভিন্নজনৰ আৰ্তজনৰ সহায় কৰা বা লগতে যদি কিবা দুৰ্যোগ আহে তাতো আমি সহায় হাত আগবঢ়াব বিচাৰিছোঁ। আৰু এয়াই আমাৰ প্ৰথম নহয়, ইতিমধ্যে আমাৰ অসমৰ বিভিন্ন জেগাত তেনেকুৱা ধৰণৰ কাৰ্যসূচী হৈছে। ইয়াৰ লগতে অহা আগন্তুক মাহত আমাৰ বৃক্ষৰোপণৰ কাৰ্যসূচী আছে। যিবিলাক প্ৰাথমিক স্কুল থাকে তাত আমাৰ বিভিন্ন ধৰণৰ চিত্ৰাংকন প্ৰতিযোগিতা হয়, কুইজ প্ৰতিযোগিতা হয়। আৰু এই মানসৰে আমি এটা বাৰ্তা দিব বিচাৰিছোঁ যে অকল লোন দিয়াই নহয়, লোনৰ লগত সামঞ্জস্য ৰাখি কেনেকৈ আমি এখন সৰ্বাংগ সুন্দৰ সমাজ গঢ়াত সহায় কৰিব পাৰোঁ তাকে আমি আশা কৰিছোঁ। ধন্যবাদ। ব্যুৰ' ৰিপৰ্ট অগ্নিকৰ নিউজ।